গাড়ি অ্যাক্সিডেন্ট ওই আমানি, আমনে হ্যাঁ, এটা কোন বরফ চিকিৎসা বিক্রি করে গেছে গুয়াহাটি এলসিটিট আছে থানাপাড়াত। এতে আপোনালোকৰ অৰ্থৰ অভাৱ হৈছে, টকা পইচাৰ অভাৱ অর্থৰ হৈছে, আমাৰ খুবই অভাৱ হৈছে। কিমানমান টকাৰ প্ৰয়োজন হ'ব? এতিয়া বৰ্তমান তো আমাৰ 2-2.5 লাখ টকা বেলেন্স লাগি গৈছে, আৰু সন্মুখত আৰু 1-2 লাখ টকাৰ চিকিৎসা লাগিব। মই অলপ মাটি আছিলে, বিক্ৰী কৰি 2 লাখ আমি পেমেণ্ট কৰিছোঁ। পেমেণ্ট কৰাৰ পিছতে আৰু 2.5 লাখ-3 লাখ বাকী, আৰু সামনত আৰু পইচাৰ প্ৰয়োজন আছে। অসমৰ ৰাইজক কেনেকে অনুৰোধ এতিয়া অসমৰ ৰাইজক অনুৰোধ জনাইছোঁ যে দুখীয়া ল'ৰা অলপ সহযোগিতা দি পইচা দি কৰে মই সুখী হওঁ, আৰু আমাৰ হিমন্ত ছাৰে যদি কিবা এটা সহায় কৰে ল'ৰাজনক চাই পেলাই বচাই আনিব পাৰে, বচাই আনিব পাৰে। মহামাৰী 2 নং চামগুৰি চামগুৰি আপোনালোকৰ ল'ৰাজনৰ নামটো কি? কোন দুৰ্ঘটনাত খিদিৰ হুছেইন, খিদিৰ হুছেইন হয়, এতিয়া খিদিৰ হুছেইন ক'ত চিকিৎসা দিন গুৱাহাটী, গুৱাহাটী অঁ খানাপাৰা, খানাপাৰা এল চি টি, এল চি টি অঁ। এতিয়া কি আপোনালোকৰ পৰিয়ালৰ টকা পইচাৰ অভাৱ হৈছে? হয়, আমি মাটি বিক্ৰী মানে অলপ দিছোঁ, কিন্তু আমাৰ চিকিৎসা চলাইছোঁ। এতিয়া যোনজন মানুহ এক্সিডেণ্ট কৰিছিলে, এজন মানুহে মানে কৈছিলে দিব বুলি, পেচেণ্টটো ভৰ্তি কৰি থৈ সেইজন গুচি গ'ল। আমি গাড়ীখন ধৰি আনি চামগুৰি থানাত জমা কৰিছোঁ। এতিয়া আমাৰ পেচেণ্টটো মানে অৱস্থা বেয়া আছিলে, অপাৰেশ্যন কৰিলে 2 লাখ টকা দিলোঁ। এতিয়া আপোনালোকৰ হস্পিটেলৰ বিল কিমান আছে বৰ্তমান? আপোনাৰ এইকেইদিনত আপোনাৰ 4 লাখৰ ওপৰত হৈ গ'ল, 4 লাখৰ ওপৰত। 2 লাখ টকা দিছে, 2 লাখ টকা দিছোঁ। আৰু এতিয়া আপোনাৰ টকা পইচাৰ অভাৱ হৈছে, দুখীয়া মানুহ নেকি? হয়, একদম দুখীয়া মানে আৰু অৱস্থা নাই। আপোনাৰ কোন হয়, আপোনাৰ ঘৰৰ ওচৰত? অঁ, মোৰ ভাইটিয়ে মানে ঘৰ কাষৰ ঘৰৰে। তেওঁলোকৰ ঘৰৰ অৱস্থা কি? একেবাৰে বেয়া? অঁ, একদম বেয়া। আমি মানে ৰাইজে সিহঁতক খোৱা বোৱা দি আছোঁ। আৰু তেওঁলোকৰ কি মাটি বিক্ৰী কৰিবলৈ? অঁ, মাটি বিক্ৰী কৰিবলৈ হৈছে, মাটি বিকিছে, অঁ, 1 বিঘা বিকিছে। এতিয়া আৰু কিমানমান অৰ্থৰ প্ৰয়োজন হ'ব? এতিয়া আৰু বৰ্তমান আপোনাৰ 3-4 লাখ টকাৰ দৰকাৰ আছে পেচেণ্টটো। আৰু 3-4 লাখ টকা আছে। অসমৰ ৰাইজলৈ কি জনাব? অসমৰ ৰাইজক মই এইটো আহ্বান জানো যে চবে অলপ অলপ সহায় কৰে, সহায় কৰি যে এজন ডেকা ল'ৰাৰ জীৱনটো বচাব পাৰে। আৰু মুখ্যমন্ত্ৰীগৰাকীলৈ কি জনাব? মুখ্যমন্ত্ৰীক যে মই আহ্বান কৰোঁ যে অলপ সহায় কৰি যে আমাৰ এই দুখীয়া ল'ৰাটোক যাতে বচাই দিয়ে। মানে আৰু অসমৰ ৰাইজক কি কৰিব, কি অনুৰোধ জনাব টকা পইচা? অঁ, অসমৰ ৰাইজত মই এইটো অনুৰোধ কৰিছোঁ যাতে যোনে পাৰে সি অলপ অলপ দি দিয়ে, সহায় কৰে এই ল'ৰাটোক বচাবলৈ। আপোনালোকৰ ঘৰৰ লগত যোগাযোগ কৰিবলৈ ফোন নম্বৰটো কিমান? ফোন নম্বৰ হ'ল আপোনাৰ 9085357126। এই নম্বৰত যোগাযোগ কৰিব, এই নম্বৰত যোগাযোগ কৰিলোঁ।